মই স্বাগতম জনাই আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই নাৰিকল আৰু চুজি দি মই আজি এটা লাড়ু বনাই দেখুৱাম। একদম সহজ ৰেচিপি, খাবলৈও ভাল আৰু বনাওঁতেও বেছি কষ্ট নহয়। যিহেতু লাড়ু আমি সকলোৱে ভাল পাওঁ খাই, তাৰ কাৰণে ভাবিলোঁ আপোনালোকক মই এই ৰেচিপিটো দেখুৱাওঁ। এনেকৈ মই আজি এই লাড়ু বনাই আপোনালোকক দেখুৱাম। আহকচোন মই এই ৰেচিপিটো কেনেকৈ বনাইছোঁ আপোনালোকক সকলোখিনি মই দেখুৱাওঁ। নাৰিকল আৰু চুজিৰ এই লাড়ুটো বনাবৰ কাৰণে মই এনেকৈ এখন পেন বহাই লৈছোঁ। প্ৰথমে মই চুজিখিনি ভাজি ল'ম। এতিয়া মই ইয়াত তেল দি আছোঁ। মই ইয়াত ৰিফাইন তেল অকণমান দি লৈছোঁ আৰু এনেকৈ 1 চামুচ মই ঘিউ দিছোঁ। ঘিউ আৰু তেল দুইটা মিলাই দিলে মানে খাবলৈ ভাল হ'ব। তেল মোৰ গৰম হৈ গৈছে। মই এনেকৈ এতিয়া 1 কাপ চুজি দিছোঁ আৰু এনেকৈ মই আৰু আধা কাপ চুজি দিছোঁ। এতিয়া এইখিনি গেছৰ জুই একদম কম কৰি দি মই এইখিনি ভাজি ল'ম। এনেকৈ কৰি গেছৰ জুই কম কৰি ভাজিব লাগিব আৰু ইয়াৰ যিটো কেঁচা গোন্ধ, এই কেঁচা গোন্ধটো যোৱালৈকে এই চুজিখিনি ভালদৰে ভাজি ল'ব লাগিব। এতিয়া মই এনেকৈ ড্ৰাই ফ্ৰুট লৈ লৈছোঁ। এই ড্ৰাই ফ্ৰুটখিনি মই এতিয়া ইয়াত দি দিম। দি মই এইখিনি আৰু অকণমান সময় ধুনীয়াকৈ ভাজি ল'ম। ইয়াৰ পৰা চুজিখিনিৰ পৰা যেতিয়ালৈকে এটা ধুনীয়া চেণ্ট ওলাব, গোন্ধ ওলাব আৰু এটা ধুনীয়া কালাৰ ওলাব, তেতিয়ালৈকে মই এইখিনি ভাজি থাকিম। এনেকৈ এইখিনি ভাজি মই ল'লোঁ। ভজা মোৰ হৈ গৈছে আৰু মই এটা কথা ইয়াত কোৱা নহ'ল, মই যে এই ড্ৰাই ফ্ৰুটখিনি ব্যৱহাৰ কৰিছিলোঁ, ইয়াত মই দিছোঁ কাজু বাদাম, আলমণ্ড বাদাম আৰু অকণমান দিছোঁ খিচমিচ। এই আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুট ব্যৱহাৰ কৰিব পাৰিব। মোৰ এই চুজিখিনি ভজা হৈ গৈছে। এতিয়া এইখিনি মই নমাই থৈ দিম। তো মই আজি এই চুজিৰ লাড়ুটো নাৰিকল দি বনাম। মই নাৰিকল এনেকৈ ৰুকি লৈছোঁ এটা। নাৰিকলখিনি মই এতিয়া এনেকৈ এটা কেৰাহী বহাই লৈছোঁ গেছত, চাফা কেৰাহীত মই এতিয়া নাৰিকলখিনি দি লৈছোঁ। মই এইখিনি নাৰিকলখিনি কেঁচা নাৰিকল ব্যৱহাৰ কৰিছোঁ। এটা নাৰিকলত মই 1 কাপ চেনি লৈছোঁ। এতিয়া মই এইখিনি ইয়াত চেনিখিনি দি দিছোঁ আৰু গেছৰ জুই কম কৰি দি এইখিনি অকণমান সময় ভাজি ল'ম। ইয়াত আপোনালোকে চেনি গুড়া কৰিও দিব পাৰিব। মই কিন্তু গুড়া কৰি দিয়া নাই। মই এনেকৈ গোটা চেনিয়ে ইয়াত ব্যৱহাৰ কৰিছোঁ। আৰু এইখিনিতে আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ, মোৰ এই যদি চেনেলটো এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব। চেনিখিনি এনেকৈ ধুনীয়াকৈ গলি গ'ল। এতিয়া মোৰ এইখিনি হৈ গৈছে আৰু মই এই আগত যে ভাজি ৰাখিছিলোঁ এই চুজিখিনি, এইখিনি মই এতিয়া ইয়াত নাৰিকলত ঢালি দিম। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। চুজি আৰু নাৰিকলখিনি ধুনীয়াকৈ মিক্স কৰি মই এইখিনি ভাজি ল'ম। এইখিনি মোৰ এনেকৈ মিলোৱা হৈ গৈছে। মই এতিয়া ইয়াত গাখীৰ ব্যৱহাৰ কৰিম। এনেকৈ গাখীৰ লৈ লৈছোঁ মই। এতিয়া ইয়াত মই গাখীৰ দি দিম। গাখীৰ বেছি ব্যৱহাৰ নকৰোঁ, অকণমান দিম। এতিয়া গাখীৰ আৰু চুজি এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এনেকৈ এই গাখীৰখিনি দিয়াৰ কাৰণে এইখিনি এনেকৈ ভিজা ভিজা হৈছে আৰু এইখিনি হৈ গৈছে। এতিয়া মই গেছ বন্ধ কৰি দি এইখিনি মই নমাই ল'ম। এনেকৈ মই চৰিয়া এটাত নমাই ল'লোঁ আৰু এইখিনি মই অকণমান সময় এনেকৈ মেলি দিছোঁ, কাৰণ ঠাণ্ডা হ'বৰ কাৰণে। এতিয়া বেছি ঠাণ্ডা হোৱালৈ মই নাৰাখোঁ। এতিয়া মই অকণমান ঠাণ্ডা হৈছে। এতিয়া লাড়ুকেইটা বনাই ল'ম এটা এটাকৈ। এনেকৈ লাড়ুকেইটা ধুনীয়াকৈ বনাই ল'ম। আৰু এটা লাড়ু বনাই আপোনালোকক দেখুৱাওঁ। আপোনালোকে এনেকৈ লাড়ু ঘৰত বনাব নাৰিকল দি, চুজি দি, একদম কম নাৰিকল দিয়ে হৈ যাব।
এনেকৈ কৰি গোটেই লাড়ুকেইটা মই বনাই ল'ম। এনেকৈ লাড়ুকেইটা মই সম্পূৰ্ণ বনাই আপোনালোকক দেখুৱালোঁ। চাওক লাড়ুকেইটাও টান হৈছে আৰু দেখিবলৈও ভাল হৈছে। এটা মই লাড়ু আপোনালোকক ভাঙি পেলাই দেখুৱাই আছোঁ। এনেকৈ লাড়ুকেইটা টান হৈছে, বনাবও ভাল হৈছে আৰু লাড়ুকেইটাও খাবলৈও ভাল হ'ব। এনেকৈ মই এই ৰেচিপিটো আপোনালোকক যেনেকৈ বনালোঁ আপোনালোকে এনেকৈ ঘৰত বনাই খাব, খায়ো খুব ভাল লাগে। আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব। আকৌ মই আপোনালোকৰ ওচৰলৈ এনেকৈ নতুন নতুন ৰেচিপি লৈ আহিম। ধন্যবাদ।